মোৰ এনেকুৱা লাগি আছে যে এখন ৱেব সিৰিজৰ নিচিনাকে প্ৰতিটো কথাত এখন এখন নতুন চিনেমা অসমীয়া চিনেমা জগতত ৰিলিজ হ'বলৈ গৈ আছে, মুক্তি পাবলৈ গৈ আছে 2023ৰ লাষ্টলৈকে। কাৰণ ইমানখিনি মুভি আপডেট আহি আছে যে মই ক'ব নোৱাৰোঁ আপোনালোকক কি হ'বলৈ গৈ আছে। আৰু ডাইৰেক্টৰ পৰিচালকসকলে কি ভাবিছে মই নাজানো। প্ৰতি সপ্তাহে এখন এখন নতুন চিনেমা যদি চিনেমা হলত ৰিলিজ হয় তেতিয়াহ'লে আপুনি চাবলৈ যাব নাযায়। আপোনাৰ ৰিয়েকশ্যন কি হ'ব কমেণ্টত নিশ্চয় জনাব, মোক সেইটো খুব জানিবলৈ মন গৈ আছে। তো নমস্কাৰ, কেনে আছে? এই 2023 বৰ্ষটো অসমীয়া চিনেমা জগতৰ কাৰণে এটা ভাল বা এটা বহুত ধুনীয়া বৰ্ষ হ'বলৈ গৈ আছে যে বহুতখিনি অসমীয়া ডাঙৰ ডাঙৰ বিগ বাজেট চিনেমা আহি আছে। কিন্তু আৰু এটা কথা মোৰ প্ৰশ্ন আহিছে যে ইমানখিনি যদি চিনেমা আহিছে আৰু প্ৰতি সপ্তাহে যদি এখন এখন চিনেমা ৰিলিজ হ'বলৈ হয় তেতিয়াহ'লে অসমীয়া ৰাইজে চোৱাটো সম্ভৱ হ'বনে বাৰু? আপোনালোকে কমেণ্টত জনাব আপোনালোক চাবলৈ যাব নাযায় যদি প্ৰতি সপ্তাহে এখন এখন নতুন চিনেমা ৰিলিজ হয়। কাৰণ অলৰেডি মই এটা ভিডিঅ'ত আপোনালোকক 2023ত আহিবলগীয়া বহুতখিনি চিনেমাৰ বিষয়ে ক'লোঁ আৰু এতিয়া বহুতখিনি চিনেমা নতুন নতুন আপডেট আহি আছে যে এইখিনি চিনেমাও আহিব 2023ৰ ভিতৰত। বহুতখিনিতো জাষ্ট নাম আহিছে, বেলেগ একো অহা নাই। বহুতখিনি চিনেমাৰ পোষ্টাৰ আহিছে, নাম আহিছে, কোন কোন থাকিব সেইখিনিও আহিছে, কিন্তু কেতিয়া ৰিলিজ হ'ব বা তাৰ শ্বুটিং আৰম্ভ হৈছে নাই সেইখিনি বিষয়ে একো আপডেট নাই। মই ভিডিঅ' নবনাওঁ বুলি ভাবিছিলোঁ। তথাপিতো দুখন এনেকুৱা চিনেমা আছে যিখনৰ কাৰণে মই অলপ হ'লেও এক্সাইটেড আছো। নতুন চিনেমা আহি আছে 2023ত, এখন হৈছে যোদ্ধা দ্য ৱৰিয়ৰ অফ লাইফ আৰু আন এখন হৈছে পথ উপপথ। এতিয়া দুইখন চিনেমাৰ পোষ্টাৰ ৰিলিজ হৈছে, জাষ্ট তেওঁ কোন কোন থাকিব চিনেমাখনত বা কি কোনে এক্টিং কৰি আছে বা চিনেমাখনৰ বিষয়ে জাষ্ট নাম আৰু পোষ্টাৰ। যোদ্ধাখনৰ এটা গানো ৰিলিজ হৈ গৈছে ৰিচেণ্টলি, জুবিন গাৰ্গৰ কণ্ঠত গাইছে গানটো, আপুনি যদি শুনা নাই এবাৰ শুনিব, মই কমেণ্টত লিংকটো দি দিম। বহুত ধুনীয়া গান হৈছে এটা। চিনেমাখনৰ বিষয়ে একো আপডেট নাই, জাষ্ট যোদ্ধা বুলি গম পোৱা গৈছে, নামটো গম পোৱা গৈছে, এক্টৰজনৰ বিষয়ে গম পোৱা গৈছে, কিন্তু মই চিনি পোৱা নাই এক্টৰজন কোন বা আগতে তেওঁ কিবা চিনেমা কৰিছে যদি মই নাজানো এতিয়ালৈকে, মই তেনেকুৱা কোনো কথা গম পোৱা নাই সেই এক্টৰজনৰ বা কাষ্টখিনিৰ বিষয়ে। যদি আপোনালোকে জানে যে যোদ্ধা দ্য ৱৰিয়ৰ অফ লাইফৰ এক্টৰ বা কাষ্টৰখিনিৰ বিষয়ে যদি আপুনি কিবা জানে তেতিয়াহ'লে কমেণ্টত মোক জনাব নিশ্চয়। আৰু যিখন চিনেমা পথ উপপথ বুলি ক'লোঁ সেইখন AM টেলিভিশ্যন প্ৰিমিয়াৰ আণ্ডাৰত আহি আছে, যে ডক্টৰ বেজবৰুৱাৰ পিছতে সেইখন চিনেমা আহিব। পথ উপপথ চিনেমাখনৰ লগত প্ৰাগ নিউজৰ CMD ডক্টৰ সঞ্জীৱ নাৰায়ণ ডাঙৰীয়া জড়িত হৈ আছে। তেওঁ ডক্টৰ বেজবৰুৱা টু চিনেমাখনৰ লগতো জড়িত আছে। বাকী টিজাৰ আহিলে ভালকৈ কথা পাতিম চিনেমাকেইখনৰ বিষয়ে। চিনেমা দুখনৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আপুনি তলত ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ পেলাই এবাৰ চেক কৰি ল'ব আৰু সবিশেষ আপুনি চিনেমাকেইখনৰ বিষয়ে জানিব পাৰিব। আজিলৈ ইমানে, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম। লগতে অসমীয়া চিনেমা জগতৰ লগত জড়িত নতুন নতুন আপডেট, অসমীয়া চিনেমাৰ ট্ৰেইলাৰ ৰিভিউ বা মুভি ৰিভিউবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে ধন্যবাদ।